নমস্কাৰ গৰবী বৰা অন্য এটা ভিডিঅ'লৈ আটাইকে স্বাগতম জনাইছোঁ। আৰু আজি এতিয়া হঠাতে এফালে যাব লগা হ'ল আৰু ৰাতিপুৱা খাই মেলি আজৰি হৈ ল'লোঁ। তাৰপিছত এতিয়া মানে আচলতে আজি দুখন বিয়া আছে আৰু বিয়া মানে কি মা এফালে গ'লহেঁতেন আৰু আমি এখন বিয়ালৈ গ'লোহেঁতেন। তাৰপিছতে তেনেকৈ আমি পাতি থৈছিলোঁ আচলতে এজন মানে মাৰ ষ্টাফৰ লগৰ এজনৰ ছোৱালীৰ বিয়া আছে শিৱসাগৰত স্কাইশ্বিপত, আৰু আনগৰাকী আছে আমাৰ গাঁৱৰে এনে মামী এগৰাকী বায়েকৰ ঘৰ বিয়া আছে। তাৰপিছতে আমি ভাবিছিলোঁ তালৈ যাম বুলি। তাৰপিছতে এতিয়া মাহঁত মানে এনেকৈ কেইগৰাকীমান লগ খাই পেলাই ড্ৰাইভাৰজন লৈ পেলাই এনেকৈ যোৱা কথা আছিল, কিন্তু মানে হঠাৎ ড্ৰাইভাৰজন এতিয়া যাব নোৱাৰে বোলে, নহ'লে বেলেগ মানুহ তেনেকৈ বিচাৰি পোৱা নাই। তাৰপিছত এতিয়া মানে উপায় নাই আৰু, এতিয়া চবেই নিজৰ নিজৰ ঘৰত নিজৰ নিজৰ গাড়ীত যাব লগা হৈছে আৰু এতিয়া আমাৰ আয়ো যাব লাগিব। এতিয়া ময়ো মানে মোকো কৈছে তয়ো ওলাই যাওঁ ব'ল, আৰু এতিয়া বেটা মই এওঁ আৰু মা আৰু মামী যাব। আমাক মামাহঁতৰ ঘৰত ওচৰত আপোনালোকে জানেই যিসকলে মোৰ ভিডিঅ' চাই থাকে, আৰু মামী যাব সেয়া। তাৰপিছত এতিয়া তাকে আৰু বিয়া খাই আহোঁগৈ ভাবিলোঁ, ভিডিঅ' এটা আৰম্ভ কৰি লওঁ। ইমান ধুনীয়া ধুনীয়া মুহূৰ্তবিলাক যিহেতু আপোনালোকৰ মাজত শ্বেয়াৰ কৰি থাকোঁ আৰু এইটোনো কিয় নকৰিম। তাৰপিছতে এইটো ভাবিলোঁ এই মুহূৰ্তকণো ভাবিলোঁ শ্বেয়াৰ কৰি ৰাখোঁ আৰু আপোনালোকে চাই কেনে পালে জনাব। তেন্তে মই এতিয়া পটাপট ওলাই মেলি লওঁ। আচলতে মানে হঠাতে ডিচিশ্যন হ'ল যে সেইটো কাৰণে মানে পটাপট এতিয়া ভাত পানী খাই মেলি আজৰি হৈ আৰু বেটা স্কুল গৈছে, তাক মানে দেউতাকে আনিবলৈ গৈছে, তাৰপিছতে যাম আৰু। এনেই আমি এখন বিয়ালৈ মানে আমি সন্ধিয়া সময়ত ভাবিছিলোঁ যাম, মা যোৱাৰ পিছতে আৰু তাত গধূলি মানে সময়ত যাম বুলি ভাবিছিলোঁ। আৰু এতিয়া মানে খেলি মেলি হৈ গ'ল কথাবিলাক, এতিয়া আৰু এইফালে যামগৈ, তেতিয়া এইখনত দেউতা খাই আহিব। এতিয়া আপোনালোকে তেনেহ'লে ভিডিঅ'টো চাই থাকক, এতিয়া মই পটাপট কামখিনি কৰি আজৰি হৈ ওলাই মেলি আপোনালোকক একেবাৰে লগ পাম। তেন্তে ব'লক এয়া এতিয়া ওলাই মেলি ৰেডি আৰু আপোনালোকক বোলো ক'ত বিয়া খাবলৈ যাওঁ দেখা থাকিম। এতিয়া আমি সকলো ওলাই ৰেডি আৰু এইফালে মা আৰু মামী আৰু এয়া এওঁ মিষ্টাৰ আৰু আগত মামীহঁত আৰু সেইফালে দেউতা আৰু হৈ আছে। এতিয়া বোলো ভিডিঅ'ত কি কি হয় দেখাই থাকিম। আৰু এতিয়া আহি পাই গ'লোহি জেগাৰ একদম মানে খানা ঘৰ। আৰু এতিয়া বিয়া বুলি গ'লে এইটো খানা মেইন, এতিয়া খানা মই খাই মেলি লওঁ, এইফালে মাহঁতে ল'লে থালি মেলি ময়ো পটাপট লৈ লওঁ। আৰু বিয়াৰ আইটেম এতিয়া এইফালে প্ৰথমে চাওমিন নান এনেকৈ খাই লওঁ পনীৰ লগত, তাৰপিছতে আৰু কি কি পাৰোঁ পূৰা খাম আৰু আজি। আজি আমি বিয়া খাবলৈ আহিছোঁ, যেনিবা বিয়া খাবলৈ আহিছোঁ আজি। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব, এইটো আমাৰ হিমাংশু কলিয়া। আমাৰ চিনাকি মানুহ ৰঞ্জন দা ভালে আপোনালোকে চিনিয়ে পায় আৰু কোনোবা এতিয়া লগ পাইছোঁ আজি, ভাল লাগিছে লগ পাই। কিবা এটা কৈ দিয়া মানুহ দাদা সকলোৱে আমাৰ নতুন বছৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আচলতে আমাৰ ঘৰৰ ওচৰৰে এগৰাকী বোৱাৰী বোৱাৰী হয়, প্ৰথমবাৰ কাৰণে লগ পাইছোঁ। যদিও সন্ধ্যা আছে এখনৰ এটা ইউটিউব চেনেল আছে ৰবি বৰা। আপোনালোকে সকলোৱে মন দিব অনাগত দিনত ধুনীয়া ধুনীয়া কণ্টেণ্ট লৈ আপোনালোকৰ মাজলৈ আহিব। গতিকে আপোনালোকে সকলোৱে সহযোগ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু অনাগত দিনত আগবাঢ়ি যাবলৈ আপোনালোকে সাহস। ধন্যবাদ আকৌ লগ পোৱাৰ আশাৰে। এইফালে এতিয়া পূৰা মাহঁতে ফটোমিয়াত ব্যস্ত, মানে মামনি বাই পুৰা গাঁৱৰ মানুহক ফটো মাৰি লৈছে দেই। আমাৰ মামনি বাইদেউ বিয়া খাবলৈ আহি লগ পালোঁ, ভাল লাগিলে দেই।
ভিডিওটো ইমানতে সামৰিছো। পুনৰ নতুন ভিডিঅ' হ'লে আকৌ লগ পাম। আৰু ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। তাতে বাই, গুড নাইট, বাই।